এই তিনিটা বস্তু পৰিলে খুব বেছি বেয়া আপোনাৰ ঘৰতো যদি এই তিনিটা বস্তু কেতিয়াবা পৰি যায় আপুনি সাৱধান হোৱাটো খুব বেছি উচিত আপুনি যদি সাৱধান নহয় আপোনাৰ জীৱনত বিভিন্ন ধৰণৰ সমস্যা হ'ব পাৰে এতিয়া মই আপোনালোকক আজি ক'ম কি তিনিটা বস্তু পৰিলে খুব বেছি বেয়া হয় আপুনি যদি জানিব বিচাৰিছে কি তিনিটা বস্তু পৰিলে বেয়া ভিডিঅ'টো আপোনাৰ বাবে আপুনি আপোনাৰ ইউটিউব ফেচবুক অথবা ইনষ্টা লিগেল আৰু অৰ্গেনিকভাৱে গ্ৰ'থ কৰিব বিচাৰিলে আমাৰ লগত যোগাযোগ কৰিব আপুনি আমাৰ পৰা লিগেল ভিউজ লিগেল ছাবস্ক্ৰাইবাৰ লিগেল ফলোৱাৰ লিগেল আৰু অৰ্গেনিক্স ফ'ৰ এইট জিৰ' এইট ছেভেন টু ওৱান আপুনি আমাৰ হোৱাটছএপত মেছেজ কৰিব আপোনাৰ ক্ৰাইটেৰিয়া জনাই দিব আৰু আপোনাক আমাৰ তৰফৰ পৰা ফোন কৰা হ'ব এতিয়া আমি জানো বলক আপোনাৰ ঘৰত কি তিনিটা বস্তু পৰিলে খুব বেছি বেয়া হয় আপোনাৰ ঘৰলৈ এটা নিগেটিভ ইম্পেক্ট আহে প্ৰথমটো হৈছে তেল আপোনাৰ ঘৰত যদি বাৰে বাৰে তেল পৰি থাকে এতিয়া আপুনি তেল ভৰাওঁতে আপোনাৰ এবাৰ তেল পৰি গৈছে ইটছ নৰ্মেল এইটো ইমান একো ডাঙৰ কথা নহয় কিন্তু আপুনি যদি সদায় আপোনাৰ তেল পৰি আছে তেতিয়াহ'লে আপুনি বুজি পাব আপোনাৰ ঘৰত শনিৰ দুখ লাগি আছে আৰু শনিৰ দুখ লাগিলে আপুনি বিশেষকৈ হনুমান চালিচা পঢ়িব পাৰে শনিৰ যিকোনো দুখৰ কাৰণে আপুনি যদি হনুমান চালিচা পঢ়ে আপোনাৰ কাৰণে ভাল হয় গতিকে আপোনাৰ ঘৰত যদি সদায় তেল পৰি আছে আপুনি সদায় কিবা নহয় কিবা আপোনাৰ যদি নিজৰ ফুলৰ কাৰণে সদায় পৰিছে তেতিয়া বেলেগ কথা কিন্তু কেতিয়াবা আপুনি মানে নিবিচৰাকৈ আপোনাৰ পৰি পৰি যায় তেতিয়া আপুনি বুজি পাব যে আপোনাৰ ঘৰত শনিৰ দুখ চলি আছে দ্বিতীয়টো হৈছে গাখীৰ গাখীৰ হৈছে চন্দ্ৰমাৰ লগত জড়িত এতিয়া আপোনাৰ ঘৰত যদি সদায় গাখীৰ পৰে এতিয়া আমাৰ গাখীৰ বোলা বস্তুটো কেনেকুৱা আপুনি যেতিয়া জুইত বহাই দিব গাখীৰখিনি গৰম হ'বৰ কাৰণে আপুনি যেতিয়ালৈকে চাই থাকিব তেতিয়ালৈকে গাখীৰখিনি ওপৰলৈ উঠি উঠি নাহে আৰু যেতিয়া আপুনি চকুকেইটা তাৰ পৰা অলপ দূৰ কৰিব গাখীৰখিনি উতলি যাব উতলি যোৱালৈ পৰি যায় এদিন পৰিছে ইটছ নৰ্মেল কিন্তু যদি আপোনাৰ সদায় পৰি যায় বা বগাই গাখীৰখিনি আপুনি থৈ দিছে থৈ দিয়াৰ পিছতো কি হয় গাখীৰখিনি এনেই পৰি গৈছে বা কোনোবাই পেলাইছে সদায় নহওক সদায় আপোনাৰ গাখীৰ পৰি থাকে তেতিয়া আপুনি বুজিব যে চন্দ্ৰমাৰ আপোনাৰ ওপৰত নিগেটিভ ইম্পেক্ট পৰিছে তেতিয়া আপুনি কি কৰিব শিৱলিংগত গাখীৰ অৰ্পণ কৰিব শিৱলিংগত গাখীৰ অৰ্পণ কৰিলে কি হয় চন্দ্ৰমাৰ যিটো আপোনাৰ ওপৰত নিগেটিভ ইম্পেক্ট পৰিছিলে সেইটো লাহে লাহে নোহোৱা হ'বলৈ আৰম্ভ কৰিব গতিকে আপুনি কৰি চাব পাৰে আৰু তৃতীয়তে হৈছে নিমখ নিমখ যদি বাৰে বাৰে পৰে তেতিয়াহ'লে কি হয় খুব বেছি নিগেটিভিটি আহে আৰু এখন ঘৰত যেতিয়া নিগেটিভিটি আহিব পজিটিভিটি নোহোৱা হ'ব সেই ঘৰখনত কেতিয়াও ভগৱান নাথাকে মা লক্ষ্মী নাথাকে আপোনাৰ ঘৰখনত চাৰিওফালৰ পৰা বেয়া হ'বলৈ আৰম্ভ কৰিব আৰু আপোনাৰ ঘৰখন নিজেই আপোনাৰ অশান্তি লাগিবলৈ আৰম্ভ কৰিব বা ঘৰখনত থাকি আপুনি কেতিয়াও ভাল নোপোৱা হ'ব গতিকে আপোনাৰ ঘৰত যদি খুব বেছি এনেকুৱা ধৰণৰ পৰিৱেশ হৈ আছে তেতিয়াহ'লে আপুনি বুজি পোৱা উচিত যে আপোনাৰ ঘৰখনত কিবা এটা বেয়া হৈ আছে আৰু যদি আপোনাৰ খুব বেছি নিমখ পৰি আছে তেতিয়া আপুনি কি কৰিব পাৰে শুক্ৰবাৰৰ দিনাখন যিকোনো ধৰণৰ বগা বস্তু বগা মিঠাই আপুনি দান কৰিব পাৰে বগা মিঠাই বুলি ক'লে ৰসগোল্লা বা যিকোনো বগা মিঠাই আৰু আপুনি দান কৰিব পাৰে দুখীয়া দৰিদ্ৰ ব্যক্তিক দান কৰিব পাৰে মন্দিৰত দিব পাৰে তেনেকুৱা কৰিব পাৰে আপোনাৰ যিটো বেয়া চলি আছে নিগেটিভিটি চলি আছে সেইটো নোহোৱা হ'বলৈ আৰম্ভ কৰিব